নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি ইতিমধ্যে আজিৰ পৰা ষ্টাৰ্ট হোৱা কথা আছিলে সেকেন্ড আৰু 6th সেমিষ্টাৰৰ ফৰ্ম ফিলআপ ইতিমধ্যে তাৰ কাৰণে ষ্টাৰ্ট হৈ গৈছে এই ভিডিঅ'টোত মই তোমালোকক ইয়াৰ কাৰণে ষ্টেপ বাই ষ্টেপ দেখাই দিম কেনেকৈ অনলাইন কৰিব লাগিব ষ্টেপ বাই ষ্টেপ সো ভিডিঅ'টো শেষলৈকে চাবা চেনেল যদি নতুনকৈ ভিজিট কৰিছা সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু যদি মোক ইনষ্টাগ্ৰামত এতিয়ালৈকে ফলো কৰা নাই ফলো কৰিবা ভিডিঅ'টো ভাল পালে লাইক কৰিবা আৰু যিমান পাৰে সকলোকে শ্বেয়াৰ কৰিবা যেহেতু বহুতে সুধি আছে প্ৰায় 10-15 হাজাৰতকৈ অধিক ষ্টুডেণ্টে সুধি আছে যে অনলাইন এপ্লাই কেনেকৈ কৰিম ষ্টেপ বাই ষ্টেপ দেখাব সো ভিডিঅ'টো যদি তুমি চাইছা যদি তুমি ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্ট হয় তুমি চোৱাৰ পিছতে যিমান পাৰা তোমাৰ গ্ৰুপৰ সকলোলৈকে শ্বেয়াৰ কৰিব নাপাহৰিবা আৰু ইয়াৰ কাৰণে যিখন নটিচ আহিছিলে সেইখন অলৰেডি তোমালোকে পাইছিলা যে এখন নটিচ আহিছে 14 তাৰিখে মই আগৰ ভিডিঅ'ত জনাইছো যে ইয়াৰ কাৰণে অনলাইন কৰিব কৈছে যিখিনি নন CBCS সেইখিনি কাৰণে নহয় সৰি নন CBCS খিনিৰ কাৰণে হয় যিখিনি সেকেন্ড সেমিষ্টাৰ CBCS তেওঁলোকৰ কাৰণে নহয় সো ইয়াৰ কাৰণে অনলাইন কৰিবা কেনেকৈ অনলাইন কৰিবলৈ ডেসক্ৰিপচনত এটা লিংক দিয়া আছে তাত গৈ চাই ল'ব পাৰিবা যেটো আমাৰ অফিচিয়েল ওয়েবসাইট হয় তাত গৈ চাই ল'ব পাৰিবা নতুবা তুমি ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল ওয়েবসাইটত গ'লেও হ'ব তাত হয়তো নাপাব পাৰা সো তুমি ডেসক্ৰিপচনত যেটো লিংক দিয়া আছে এটো চাই ল'ব পাৰিবা ইয়াত যেহেতু আছে সকলোবিলাক ডিটেইলছ দি থোৱা আছে এটো ভিডিঅ আগৰ ভিডিঅ চাই ল'ব পাৰিবা ইয়াত যেটো ভিজিট ইউনিভাৰ্চিটি পৰ্টেল যেটো আছে ইয়াত যেটো ক্লিক হিয়াৰ আছে তাত ক্লিক কৰিবা তাত যেটা ক্লিক কৰিবা তাত ক্লিক কৰিলে ডিব্ৰুগড় ইউনিভাৰ্চিটি যেটো পৰ্টেলৰ যোগেদি অনলাইন কৰিব পাৰি হেতু পৰ্টেল লাই যাব সো ইয়াত ওলাই গৈছে ফাৰ্স্ট যেটো অপচনটো দেখিছা যে এক্সামিনেশন পৰ্টেল ফৰ নন CBCS এটো অলৰেডি ওলাই আছে সো ইয়াত ক্লিক কৰি দিবা আৰু ইয়াত যেতিয়া ক্লিক কৰিবা তেতিয়া নেক্সট অপচনটো ওলাই যাব নেক্সট অপচনটো অনলাইন ষ্টাৰ্ট হোৱা যেটো পৰ্টেল সো ইয়াত লিখি থোৱা আছে ওয়েলকাম টু দা অনলাইন এক্সামিনেশন পৰ্টেল ফৰ নন CBCS ডিব্ৰুগড় ইউনিভাৰ্চিটি ভিডিঅ'টো দীঘল হ'ব পাৰে সো তোমালোকে ভালকৈ যদি চাই যোৱা সকলোবিলাক গম পাই যাবা ইয়াত যেহেতু সকলোবিলাক দি থোৱা আছে দা পৰ্টেল guides for the applicant for online submission of the different programs G2 BA BSc BCom second semester backlog fourth semester 6th semester non CBCS regular backlog দুইটাৰে কাৰণে হয় সো ইয়াৰ পাছতে ইয়াত এপ্লাই কৰাৰ আগতে কি কি ডকুমেন্ট প্ৰয়োজন হ'ব হেতু দি থোৱা আছে ফাৰ্স্ট যেটো প্ৰয়োজন হ'ব ডিজিটেল কপি অফ ফটোগ্ৰাফ with white background আৰু তোমাৰ বেক সাইডত হোৱাইট ব্যাকগ্ৰাউন্ড হোৱা আকবি ফটো লাগিব নেক্সট লাগিব ডিজিটেল কপি অফ সিগনেচাৰ আৰু সিগনেচাৰ ডিজিটেল কপি প্ৰয়োজন হ'ব অৰ্থাৎ হোৱাইট পেপাৰ এখনত তুমি নিজৰ সাইনটো কৰি ল'ব লাগিব থাৰ্ড যেটো হৈছে ডিজিটেল কপি অফ মাৰ্কশিট ইন কেস অফ বেকলগ বেটাৰমেন্ট ষ্টুডেন্টৰ কাৰণে তোমাৰ মাৰ্কশিটখন লাগিব যিখন বেকলগৰ মাৰ্কশিট হয় আৰু তাৰ পিছত প্ৰয়োজন হ'ব এটা ভ্যালিড মোবাইল নাম্বাৰ আৰু জিমেইল একাউন্ট যেটো যোগেদি সেন্ডিং নোটিফিকেশন ভেৰিফিকেশন কোড OTP যাব মোবাইল নাম্বাৰটোত ইমেইল আইডি এটা প্ৰয়োজন হ'ব সো যদি ইমেইল আইডি তোমালোকে এতিয়ালৈকে ক্ৰিয়েট কৰা নাই তেন্তে এটা ইমেইল আইডি ক্ৰিয়েট কৰি লোৱা আৰু তাৰ পিছত যেটো পেমেন্ট অপচনৰ কাৰণে কি কি অপচন আছে দি থোৱা আছে তোমালোকে নেট বেংকিং ডেবিট কাৰ্ড তোমালোকৰ যেখন ডেবিট কাৰ্ড আছে তাৰ পিছত নতুবা ক্ৰেডিট কাৰ্ডৰ যোগেদিও কৰিব পাৰিবা সো এখিনি আছে প্ৰাইভেচি পলিচি সো এখিনি নাযাও সো ইয়াত যেটো এন্টাৰ অপচনটো আছে এন্টাৰ অপচনটোত ক্লিক কৰিবা বাট এন্টাৰ অপচনটোত ক্লিক কৰাৰ আগতে তুমি এক্সামিনেশন গাইডলাইনছ নোটিফিকেশন খিনি চাই ল'ব পাৰিবা যেটো ইয়াত লিখি থোৱা আছে ইউনিভাৰ্চিটি উইল নট বি ৰেসপন্সিবল ফৰ মিস্টেক মেড বাই দা ষ্টুডেন্ট বাই not going through the notification or notification খনৰ মতে যদি তুমি নগৈ বেলেগ ধৰণে কৰা সো এখন যদি তোমাৰ ভুল হয় তেন্তে ইউনিভাৰ্চিটি ইয়াৰ কাৰণে ৰেসপন্সিবল নহয় সো ইয়াত যেটো নেক্সট অপচন আছে নেক্সট অপচনটোত ক্লিক কৰিবা নেক্সট অপচনটোত ক্লিক কৰাৰ মতেকে লগইন পৰ্টেলটো লাভ সো ইয়াত যেটো আছে ক্যান্ডিডেট লগইন ইন সাইন ইন ইয়োৰ গুগল প্লাস অৰ্থাৎ জিমেইল হয় সো এটো তুমি নেক্সট ক্লিক কৰিবা আৰু নেক্সট ক্লিক কৰা মাত্ৰকে তোমাৰ যেটো জিমেইল আইডিটো ওলাব তোমাৰ যদি একাউন্টত অলৰেডি লগইন হৈ আছে তেন্তে লগইন কৰিবা যদি লগইন হৈ থকা নাই তোমালকে সাইন আপ অৰ্থাৎ নিজৰ ইমেইল আইডি আৰু পাসওয়াৰ্ডটো মাৰি পিনি লগইন কৰি ল'ব পাৰিবা সো এটো মই যেটো প্ৰসেছত গৈছে মই হেতু দেখাই দিছো সাইনিং হৈ আছে যেহেতু বহুতে খুলিছে কাৰণে হয়তো টাইম লাগিব পাৰে হলো মই এটো দেখাই দিছো আৰু এটো ওলালা সুজিৰ একাউন্ট সো ইয়াত যেহেতু এটোটা মোৰ একাউন্ট হয় বাট এটো দৰ্পণ দত্ত বুলি মোৰে এজন ভিউৱাৰ্ছ হয় ডিব্ৰুগড়ৰ হয় তেওঁ যেহেতু জিমেইল আইডিটো দিলে যে অনলাইন ষ্টেপ বাই ষ্টেপ কৰি দেখাবলৈ সো তেওঁ মই কৰি দেখাম এই ভিডিঅ'টোত যেটো দৰ্পণ দত্ত আছে সো দৰ্পণ দত্তটোত ইয়াত ক্লিক কৰিব লাগিব দৰ্পণ দত্তটোত যেটা ক্লিক কৰিবা তোমালোকৰ যেটো নিজৰ ওয়েবসাইট নিজৰ যেটো জিমেইলত ক্লিক কৰিবা জিমেইলত ক্লিক কৰা মাত্ৰকে নেক্সট তোমালোকৰ ওচৰত এটা অপচন ওলাই যাব সো হেতু তোমালোকে চাই ল'ব পাৰিবা নেক্সট যেটো অপচন ওলাইছে মই দেখাই আছো তোমালোকক সো নেটৰ কাৰণে একচুয়ালি প্ৰবলেম পাইছো
আৰু যেতিয়া জিমেইলটোত লগ ইন কৰিব তেতিয়া ইয়াত যেটো এক্সেস বিচাৰিব যদি তোমাৰ অলৰেডি নিজৰ হয় সো ইয়াত যেটো এলাও অপচন আছে সো এলাওটোত ক্লিক কৰিব আৰু সো ইয়াত যেটো ৰিকুৱেষ্ট অপচন বিচাৰিছো ইয়াত যেটো এলাও অপচন আছে সো এলাওটোত ক্লিক কৰিবা যেটো এপ্ৰুভেল ৰিকুৱেষ্ট হয় তেতিয়া তোমাৰ একাউণ্টটো আপডেট হৈ যাব আৰু যেতিয়া আপডেট হ'ব আপডেট হোৱা মতক ইয়াত তোমাৰ মোবাইল নাম্বাৰটো বিচাৰিব তোমাৰ যেটো মোবাইল নাম্বাৰ হেতু মোবাইল নাম্বাৰটো ইয়াত টাইপ কৰিবা তাৰ পিছত যেটো নেক্সট অপচন আছে হেতু ক্লিক কৰিবা আৰু যেতিয়া সাবমিট কৰিবা তেতিয়া তোমাৰ এটো ভেৰিফাই OTP has been sent to your mobile number সো তোমাৰ যেটো মোবাইল নাম্বাৰ দিছিলা তালে OTP যাব যেটো OTP দি হয় OTP টো পুট কৰি ইয়াত আপডেট কৰি দিবা আৰু মই এতিয়া যেটো OTP টো আপডেট কৰি দিম OTP যেতিয়া আপডেট কৰি দিবা তেতিয়া নেক্সট তোমাৰ একাউণ্টটো আপডেট হৈ যাব ইয়াত তোমাৰ লিখিব লাগিব তোমাৰ যেটো জেন্ডাৰটো কি হয় হে জেন্ডাৰটো দিব লাগিব জেন্ডাৰ মেল হয় সো মেল যদি ফিমেল হয় ফিমেল তাৰ পিছত আপডেট কৰিবা আৰু যেতিয়া আপডেট কৰিবা নেক্সট যিখন তোমালকৰ ডেস্কবৰ্ডখন লাই যাব সো ইয়াত তোমালকে চাই লব পাৰিবা জেন্ডাৰ আপডেট হৈ গল সো ইয়াত তোমাৰ যেটো একাউণ্টটো হয় মাই একাউণ্ট থাকিব এটো হল বেটাৰমেন্ট এক্সামিনেশনৰ কাৰণে BA BSc BCom সেকেন্ড আৰু ফোর্থ সেমিস্টার নন CBCS আৰু এটো যেটো আছে BA BSc BCom সেকেন্ড ফোর্থ আৰু সিক্স সেমিস্টাৰৰ ৰেগুলাৰ কম্পাৰ্টমেন্টেল বেকলগ এক্সামিনেশনৰ কাৰণে হয় সো ৰেগুলাৰ কম্পাৰ্টমেন্টেল এক্সামিনেশন এটো বেটাৰমেন্ট এক্সামিনেশন এটো মাই একাউণ্ট আৰু লগ আউট সো এটো আছে আৰু ইয়াত কিন্তু এটা কথা কৈছে যে the examination center fees and the practical laboratory fees shall be collected by the concerned college separately after waiving of 20% of the fees click here কৰি পিনি তোমালোকে ইয়াৰ যিখন নটিছখন এখন চাই ল'ব পাৰিবা যেহেতু মই এতিয়া যেহেতু কৰিম মই fourth semester ৰেগুলাৰৰ কাৰণে কৰিম যেহেতু এই সিজন fourth semester ৰেগুলাৰ হয় সো মই fourth semester ৰেগুলাৰে দেখাব পাৰিম যদি তুমি বেকলগ হয় তেন্তে বেটাৰমেন্ট বা বেকলগ হয় তেন্তে ক্লিক কৰিবা যেহেতু এটা fourth semester ৰেগুলাৰ হয় সো মই এই fourth semester ৰেগুলাৰত ক্লিক কৰি তোমালোকক দেখাই দিছো সো ইয়াত যেটা ক্লিক কৰিবা সো ডেস্কবৰ্ডখন ওলাব ইয়াখন আছে এপ্লিকেশন ফৰ্মত তোমালোকে প্ৰগ্ৰামটো সিলেক্ট কৰিবা যেহেতু আন্ডাৰ গ্ৰেজুৱেট হয় আৰু আন্ডাৰ গ্ৰেজুৱেট হল তাৰ পিছত নেক্সট আছে প্ৰগ্ৰাম নেম সো প্ৰগ্ৰাম নেমটো কি হয় BA BSc BCom হয় যেহেতু BComৰ হয় সো BCom হল আৰু BCom লিখাৰ পিছত যেটো এক্সাম টাইটেল হল এক্সাম টাইটেল কি হ'ব প্ৰথম যেটো আছে 6 সেমিস্টাৰ ক্যান্ডিডেট এডমিটেড ইন 2017 BA BSc BCom যিখিনি এপিয়াৰিং হ'ব 6 সেমিস্টাৰ বেকলগ ষ্টুডেন্ট সেকেন্ড ফোর্থ সেমিস্টাৰ বেকলগ ক্যান্ডিডেট এডমিটেড 2016 ৰ আৰ্লিয়াৰ আছে আৰু নেক্সট যেটো আছে যেটো ফোর্থ সেমিস্টাৰ ৰেগুলাৰ এণ্ড বেকলগ ক্যান্ডিডেট এডমিটেড 2017 or later এটো কথা সেকেন্ড আৰু ফোর্থ সেমিস্টাৰ বেকলগ ক্যান্ডিডেট খিনিৰ কাৰণে এটো হয় আৰু সেকেন্ড আৰু ৰেগুলাৰ এণ্ড বেকলগ খিনিৰ কাৰণে হয় যিখিনি এডমিটেড ইন 2017 or later আৰু এখিনি 16 or earlier বুলি অপচনটো আছে সো যেহেতু এটা 17 ত হয় সো মই ইয়াত ক্লিক কৰিলো ফোর্থ সেমিস্টাৰ ৰেগুলাৰ এণ্ড বেকলগ ক্যান্ডিডেট সো ইয়াত ক্লিক কৰিব লাগিব মই আৰু ইয়াত যেহেতু তেওঁ 2017 ৰ পিছত লোৱা 2018 ত লোৱা সো মই ইয়াত ক্লিক কৰিলো আৰু ইয়াত ক্লিক কৰাৰ মতক নেক্সট অপচনটো যেটো ওলাইছে এক্সাম সেমিস্টাৰ ইয়া কোনটো সেমিস্টাৰ ফোর্থ সেমিস্টাৰ অলৰেডি ওলাই গৈছে আৰু তাৰ পিছত নেক্সট দিব লাগিব ইয়াত ৰেজিষ্ট্ৰেচন নাম্বাৰ আৰু কনফাৰ্ম ৰেজিষ্ট্ৰেচন নাম্বাৰ দুইটা পুট কৰিব লাগিব কিন্তু তাৰ আগতে মই তোমাক দেখাই দিওঁ যে ইয়াত যেটো ওলাইছে ফোর্থ সেমিস্টাৰ regular and backlog candidate student admitted in 2017 or later appearing in BA BSc BCom examination start date 17/8/2020 12 বজাৰ পৰা স্টাৰ্ট হৈছে end date without find একত্ৰিশ 8 2000 লৈকে ইয়াৰ লাষ্ট ডেট সিজনটো 2020 সো ইয়াত ক্লিক কৰি তোমালোকে এক্সামিনেশন নটিছখন এক্সাম নটিছখন চাই ল'ব পাৰিবা যিখন আগৰ পিছখন প্ৰিভিয়াস নটিছ হয় সো ইয়াত মই ৰেজিষ্ট্ৰেচন নাম্বাৰটো কনফাৰ্ম কৰিম সো এটো তোমালোকৰ যেটো কনফাৰ্ম হয় তোমালোকে হেতু দি পিনি কনফাৰ্ম কৰি লবা তোমালোকে ইয়াত ৰেজিষ্ট্ৰেচন নাম্বাৰটো কনফাৰ্ম কৰিবা সো ইয়াত যেহেতু মই অলৰেডি ৰেজিষ্টাৰ নাম্বাৰটো টাইপ কৰিছো আৰু তাৰ পিছত যেতিয়া তুমি কনফাৰ্ম কৰিবা yes 1813482 যেতিয়া ক্লিক কৰিবা আৰু ক্লিক কৰাৰ মতক নেক্সট যেটো ওলাই গৈছে তোমালোকে দেখিছা যে দৰ্পণ দত্ত অলৰেডি মই দেখাইছো যে সো নামটো ওলাই গৈছে সো ইয়াত ক্লিক কৰিবা ক্লিক কৰা মাত্ৰক ইয়াত যেটো ওলাইছে যে দৰ্পণ দত্ত কোন কলেজ হয় ফোর্থ সেমিস্টাৰ হয় আৰু লাহৱাল কলেজ ডিব্ৰুগড় সো তোমালোকৰ কলেজ ডিটেইলছ ওলাই যাব সো তোমালোকে চাই ল'ব পাৰিবা কনফাৰ্ম হৈ ল'ব পাৰিবা নিজৰ যদি ভুল থাকে সো নেক্সট তুমি কন্টিনিউ কৰিবা কন্টিনিউ কৰাৰ মতক ওলাইছে যে প্লিজ ভেৰিফাই ইউৰ ডিটেইলছ কেয়াৰফুলি বিফৰ কন্টিনিউং ক্লিক ওকে সো সব কেয়াৰফুলি হলে ওকে টোত ক্লিক কৰি দিবা সো ওকে টোত ক্লিক কৰি দিয়া মতক নেক্সট ওলাব তোমালোকৰ এপ্লিকেশন ফৰ্মখন
আৰু নেক্সট যেটো ওলাব মেজৰ জেনাৰেল স্পেশাল কোর্স কোড কি হয় সকলোবিলাক ইয়াত ওলাব ফাদার্স নেম মাদার্স নেম ডেট অফ বাৰ্থ ফিল আপ কৰিব লাগিব ভিলেজ এড্ৰেছখিনি ফিল আপ কৰিব লাগিব আৰু এড্ৰেছখিনি যেতিয়া ফিল আপ কৰিবা তাৰপিছতে নেক্সট যেটো অপশন ওলাব তোমালোকে অপশনটো চাই ল'ব পাৰিবা নেক্সট যেটো অপশন ওলাব এটোত নেক্সট অপশনটো আছে সো নেক্সট অপশনটোত ক্লিক কৰি দিবা সকলোবিলাক ফিল আপ কৰাৰ পাছত যেটো তোমালোকৰ নিজৰ ডিটেইলছ হয় এখিনি ফিল আপ কৰিবা নেক্সট তিনটা ষ্টেপত হয় ফাৰ্স্ট ষ্টেপটো অলৰেডি কমপ্লিট হৈ যাব তাৰপিছত সেকেন্ড ষ্টেপ আছে তোমালোকৰ ফটো আপলোড কৰিব লাগিব তাৰপিছত নেক্সট হয় সিগনেচাৰ আপলোড কৰিব লাগিব সো তোমালোকে তোমালোকৰ যিখন ফটো হোৱাইট বেকগ্ৰাউণ্ডৰ ফটো আৰু সিগনেচাৰটো লৈ ইয়াত আপলোড কৰি দিবা আৰু ফটো সিগনেচাৰ ইতিমধ্যে আপলোড কৰি পিনি তাৰপিছত যেটো নেক্সট অপশন আছে নেক্সট অপশনটোত ক্লিক কৰি দিবা নেক্সট অপশনটোত ক্লিক কৰি দিয়া মাত্ৰক ফটো সিগনেচাৰ ফিল আপ হৈ যাব তাৰপিছত ষ্টেপ 2 কমপ্লিটেড হৈ যাব তাৰপিছত সকলোবিলাক ডিটেইলছ ওলাই যাব কি প্ৰগ্ৰামৰ কাৰণে হয় কি হয় এপ্লিকেশন ফৰ্মখন ৰেগুলাৰ নে বেকলগ নে কি তাৰপিছত নেক্সট যেটো ওলাব সাবমিট অপশনটো ওলাব ইয়াত তোমালোকে চাই ল'ব পাৰিবা কিবা ভুল হৈছে নি নাই হোৱা সো এখন গোটেইখন চাই ল'ব পাৰিবা আৰু যদি ভুল হৈছে প্ৰিভিয়াছ কৰি পিনি চাই ল'ব পাৰিবা সো এটো হল মই দেখাই দিলো তাৰপিছত নেক্সট যেটো আছে সাবমিট অপশনটো নেক্সট আছে সাবমিট অপশনটোত ক্লিক কৰিবা সাবমিট অপশনটোত ক্লিক কৰা মাত্ৰক প্লিজ ভেৰিফাই your form before submit click OK to submit your form so next OK to click কৰি দিবা OK to click কৰি দিয়া মাত্ৰকে next যিখন হল ফৰ্মখন সাবমিট হৈ যাব your application number for examination form submitted successfully wait for approval for your department center college institute আৰু next তুমি তোমালোকৰ ডিপাৰ্টমেন্টৰ এপ্ৰুভেলৰ কাৰণে ৰৈ যাব লাগিব সো হেবিলাক আপডেট পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা আৰু তাৰ পিছত এইখন ওলাই যাব তোমাৰ এপ্লিকেশন ফৰ্মখন ইয়াত ভিউ ফৰ্ম কৰি ল'ব পাৰিবা আৰু ইয়াত যেটো কলেজ ভেৰিফিকেশন পেন্ডিং হৈছে তাৰ পিছত পেমেন্ট ষ্টেটাসটো পেন্ডিং হৈ আছে পিছত যদি তোমালোকে বিচাৰা তেনে মই কলেজ ভেৰিফিকেশনটো ওপেন কৰি দেখাই দিম বা পেমেন্ট ষ্টেটাসটো দেখাই দিম সো ইয়াত যিখন ফৰ্মখন আছে ভিউ ফৰ্ম ক্লিক কৰিবা ভিউ ফৰ্ম ক্লিক কৰাৰ মাত্ৰকে যিখন ফৰ্ম হয় তোমালোকৰ সেই ফৰ্মখন ইয়াত ওলাই যাব আৰু এই ফৰ্মখন তোমালোকে প্ৰিন্ট আউট যদি কৰিব বিচাৰা তেন্তে প্ৰিন্টত ক্লিক কৰি পিনি তোমালোকে এখন ফৰ্মখন নিজৰ ফৰ্মখন প্ৰিন্ট আউট কৰি থওঁ বুলি থৈ দিব পাৰিবা যেহেতু প্ৰিন্ট আউট কৰি থৈ দিলে ভাল হ'ব যদি তোমালোকে এতিয়া প্ৰিন্টাৰ নাই হলো তোমালোকে এখন নিজৰ মোবাইলতে হলো তোমালোকে এনেকৈ ৰাখি থৈ দিবা PDF আকাৰে সো এনেকৈ তোমালোকে ফৰ্ম ফিল আপ কৰিব পাৰিবা সো এটোৱে আছিল আপডেটটো যদি ভাল পালা তেন্তে লাইক কৰিবা শেয়াৰ কৰিবা আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰিব নাপাহৰিবা যেহেতু ডিজিটেল জ্ঞান ইউটিউব চেনেলটোৱে ইউনিভাৰ্চিটি সেমিষ্টাৰ এক্সামৰ সকলোবিলাক আপডেট তোমালোকলৈ দি থাকো সো চেনেল যদি ভাল পোৱা তেন্তে সাবস্ক্ৰাইব কৰিব নাপাহৰিবা সো ধন্যবাদ